Hello friends, welcome back to my YouTube channel. আজি যেহেতু কাতি বিহু আপোনালোক সকলোলৈকে কাতি বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছো আপোনালোকৰ ধাননি পথাৰ যেন সুনগুটিৰে উপচি পৰে আৰু আপোনালোকৰ ভৰাল যেন ধানেৰে উপচি পৰে হেয়াই বিচাৰিছো হেয়াই কামনা কৰিছো আহিবলগীয়া দিনবোৰ যাতে সকলোৰে ভালকৈ পাৰ হয় হেয়াই কামনা কৰিছো ভগৱানৰ ওচৰত আৰু আজি যেহেতু কাতি বিহু ৰাতিপুৱাই ধুনীয়াকৈ তুলসী পুলি ৰুলো আৰু গধূলি হোৱাৰ লগে লগে এতিয়া আমি চাকি জ্বলাবলৈ এখিনি ৰেডি কৰি লৈছোঁ আৰু যিহেতু পথাৰত জ্বলোৱা হৈ গ'ল পথাৰত অলপ আগতেই জ্বলোৱা হৈ গ'ল কাৰণ আন্ধাৰত অলপ যাবলৈ দিগদাৰ হয় পথাৰলৈ দেউতাই গৈ জ্বলালেগৈ এতিয়া মই তুলসী তলত চাকি জ্বলাবৰ কাৰণে আৰু ভঁৰালত গোহালিত পদূলিমুখত আৰু পাকঘৰত জ্বলোৱাৰ নিয়ম আছে তাৰ কাৰণে মই এইখিনি ৰেডি কৰি লৈছোঁ আৰু মোৰ লগত আছে ৰুমন মানে মোৰ ভাগিন সি বহুত ফূৰ্তি পাইছে কাৰণ সি এতিয়া লাহে লাহে ডাঙৰ হৈছে আৰু সিবোৰ বুজিব পৰা হৈছে গতিকে তাৰ বহুত ফূৰ্তি লাগিছে মোৰ লগত চাকি জ্বলাই আৰু মায়ে এটা প্ৰাৰ্থনা কৰিছে আৰু লগতে আমাৰ ৰুমনো বহি লৈছে লগতে মাতটো বৰ নাহিলে ভালকৈ আৰু সঁচাকৈ আজিৰ দিনটোত বহুত মনত পৰে আগৰ দিনবোৰ সুৰ থকাৰ দিনবোৰ আমিও ঘৰে ঘৰে গৈ তুলসী তলে তলে গাইছিলোঁ বহুত ফূৰ্তি লাগিছিল আৰু বহুত দিনৰ আগৰ পৰাই বহুত ফূৰ্তি লাগে আৰু কাতি বিহু অহাৰ বহুত দিনৰ আগৰ পৰাই মনত বহুত ফূৰ্তি মানে কেনেকৈ পালন কৰিম তুলসী ভেটি কেনেকৈ পাতিম কেনেকুৱা ডিজাইনত বনাম সেইবিলাক দিন বহুত মনত পৰে আৰু মনৰ ফূৰ্তি চাওকচোন সি কিমান ভাল পাইছে আৰু ইয়াত তুলসী তলত চাকি দি প্ৰাৰ্থনা কৰি হোৱাৰ পাছত মায়ে এতিয়া ভঁৰালত চাকি জ্বলাবলৈ গৈছে আৰু তাৰ পিছে পিছে গৈছে আমাৰ ৰুমন এই ৰুমনে বহুত বেছি ফূৰ্তি পাইছে এয়া আমাৰ এতিয়া মায়ে চাকি জ্বলাব ভঁৰালত আৰু সঁচাকৈ কাতি বিহুৰ দিনটোত আগৰ দিনবোৰলৈ বহুত মনত পৰে যেতিয়া আমি সৰু আছিলোঁ স্কুলত পঢ়ি আছিলোঁ তেতিয়া বহুত ফূৰ্তি কৰিছিলোঁ মানে ৰাতিপুৱাই শুই উঠি তুলসী ভেটিৰ তুলসী ৰোৱা তাৰপাছত ৰাতিপুৱাই মানুহৰ ঘৰলৈ গৈ পেলাই ফুল বুটলি অনা তাৰপাছত ফুলখিনি ধুনীয়াকৈ থৈ দিয়া ৰাতি আকৌ তুলসী তলে তলে গাবলৈ মানুহৰ ঘৰলৈ যোৱা বুট অনা এইবিলাক যে বহুত ভাল লাগিছিলে দেই এইটো এতিয়া এটা মেমৰি হৈ গৈছে আচলতে আজিকালি ল'ৰা ছোৱালীয়ে চাগে এইবিলাক বুজিয়েই নাপাব এয়া আমাৰ ৰুমনে এতিয়া আপোনালোকক কাতি বিহু উইচ কৰিব দেই আৰু সকলোতে চাকি জ্বলোৱা হৈ গ'ল এতিয়া পাকঘৰতো এগছ চাকি জ্বলাই দিছোঁ আৰু সকলোতে চাকি জ্বলাই হোৱাৰ পাছত আমি এতিয়া বুট ৰেডি কৰি লৈছোঁ খাবৰ কাৰণে আৰু এইখিনি বুট যে খাবলৈ ইমান ভাল লাগে নহয় বহুত বেছি ভাল লাগে আগৰ পৰা স্কুলত পঢ়ি থকা দিনৰ পৰাই সৰুৰে পৰাই বহুত ভাল লাগে আৰু এয়াই আছিলে তাৰপাছত চাকি জ্বলাই বুট খোৱাৰ পাছত আমি আজি ভাত নাখাওঁ ৰুটি খাম গতিকে ৰুটি বনোৱা কামত লাগি গ'লোঁ আৰু আৰু মোৰ শ্বুট কৰা নহ'লে এইখিনিয়ে দেখালোঁ আপোনালোকক গতিকে ইমানো বৰ এটা বেছি দেখাব নোৱাৰিলোঁ অকণমান সৰু ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়ালোঁ যদি আজিৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু আপোনালোক সকলোলৈকে আকৌ পুনৰবাৰ কাতি বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোক সকলোলৈকে বহুত বহুত ধন্যবাদ